নমস্কাৰ আজি অলপ ফাৰ্মৰ গাহৰিখিনি দেখাইছোঁ এইজনী ইয়ৰ্কশ্বায়াৰ গিল্ড হয় এইজনী থাৰ্ড টাইম প্ৰেগনেণ্ট হৈছে চাও এইজনী থাৰ্ড টাইম প্ৰেগনেণ্ট এইকেইজনী গিল্ড এইকেইজনী গিল্ড এই তিনিজনী ডিউৰক F1 গিল্ড হয় এইকেইজনী পিয়'ৰ ইয়ৰ্কশ্বায়াৰ গিল্ড হয় এহঁতৰ 6 মাহ হৈছে বয়স এইটো ফেটেনিঙৰ কাৰণে ৰখা হৈছে এইবোৰ পোৱালি 2 মাহ হৈছে এইজনী প্ৰেগনেণ্ট হৈ আছে আৰু বেছি দিন নাই এজনী এইটো ডিউৰক বোৰ এইটো ইয়ৰ্কশ্বায়াৰ বোৰ এইজনী ইয়ৰ্কশ্বায়াৰ গিল্ড এইজনী পোৱালি উইন কৰা হৈছে হিটত আহিব এইজনী F1 প্ৰেগনেণ্ট এইকেইজনী গিল্ড এইকেইটা মাংসৰ কাৰণে খাচী কৰি ৰখা হৈছে সিহঁতৰ বয়স হৈছে 4.5 মাহ 60+ হৈছে ডিউৰক F1 গিল্ড হয় কেইজনী